So hi everyone, welcome back to a new video. So আমি partnership accounts বিষয়ে ডিসকাস কৰিছিলোঁ তাত আমি capital interest on capital profits এনেকুৱা ধৰণৰ adjustmentsবোৰ আমি ডিসকাস কৰিছিলোঁ কিন্তু আপুনি ভাবি চাইছেনে যে as a partner বা as a business owner আমি যেতিয়া আমাৰ personal needsৰ কাৰণে পইচা withdraw কৰোঁ from our business so হেতুক আমি কি কওঁ so হেতুকে actually drawings বুলি কয় বা drawings কনসেপ্টটো আহি পৰে বা interest on drawings বুলি যিটো আমাৰ বুকত আছে সেই কনসেপ্টটো আহি পৰে so actually আমি যেতিয়া নিজৰ কাৰণে আমি পইচা withdraw কৰোঁ বা বিজনেছৰ পৰা সো এটুকে কয় ড্ৰয়িংছ সো ড্ৰয়িংছনো কি ড্ৰয়িংছৰ কনসেপ্ট ড্ৰয়িংছৰ বিষয়ে আৰু পঢ়িবলগীয়া থিয়ৰি কি আছে বা প্ৰেক্টিকেলছ কেনেকৈ কৰে আমি গোটেইখিনি ভিডিঅ'টোৰ ভিতৰত আমি ডিছকাছ কৰিম আই হোপ আপোনালোকে গোটেইখিনি ভিডিঅ'টো শেষলৈকে চাব আৰু লেটছ গেট ষ্টাৰ্টেড So drawings মানে হৈছে যেতিয়া এজন বিজনেছমেনে নিজৰ বিজনেছৰ পৰা পইচা উইথড্ৰ কৰিব নিজৰ পাৰ্সোনাল ইউজৰ কাৰণে সো এটুকে কয় ড্ৰয়িংছ আৰু যেতিয়া আপুনি পইচা উইথড্ৰ কৰিছে আপুনি সেই পইচাৰ ওপৰত যেতিয়া ইন্টাৰেষ্ট দিব ইন্টাৰেষ্টটো কাক দিব আপুনি আপোনাৰ বিজনেছক দিব সো আপুনি যেহেতু আপুনি আপোনাৰ বিজনেছক দিব হেতু আপোনাৰ কাৰণে এক্সপেন্স কিন্তু বিজনেছৰ কাৰণে গেইন হয় এতিয়া আপোনালোকে পিকচাৰটোত আপোনালোকে দেখিব পাৰিছে লিখা আছে owner withdraws cash from the enterprise for personal use তাৰমানে তেখেতে নিজৰ পাৰ্সোনাল ইউজৰ কাৰণে যিকোনো হ'ব পাৰে পাৰ্সোনাল ইউজ সো পাৰ্সোনাল ইউজৰ কাৰণে যেতিয়া পইচা উইথড্ৰ কৰিছে বা উলিয়াইছে এটুকে কয় ড্ৰয়িংছ সো তাৰ ওপৰত আমি ইন্টাৰেষ্ট দিওঁ এটু এটা বেলেগ কনসেপ্ট হেতু আমি ডিসকাস কৰি আছো লাহে লাহে আৰু তলত আপোনালোকে সক ইকুইটিটো আমাৰ ৰিডিউস কৰা দেখাইছে তাৰমানে তেখেতে যেটো ইনভেস্ট কৰিছিলে বা যেটো ক্যাপিটাল ইনভেস্ট কৰিছিলে ষ্টাৰ্ট কৰিবলৈ কাৰণে বিজনেছটোত হেতুৰ পৰা যেটো পইচা উইথড্ৰ কৰিছে তো তাৰ কাৰণে তেখেতৰ ইকুইটিটো ৰিডিউস হোৱা দেখুৱাইছে সো ইয়াত এটা মই সিম্পল ডেফিনিশন লৈছো যেটো আপোনালোকে নোট কৰি ল'ব পাৰে সো লিখা আছে ড্ৰয়িংছ ইন একাউন্টিং represent the withdrawals of cash or assets by the owners of a business for personal use যেটো মই আপোনালোকক ক'লো personal useৰ কাৰণে তেখেতে পইচা উইথড্ৰ কৰে আৰু they are recorded as reductions in owner's equity or partner's equity in partnership যেটো আমি বনাইছো and are reflected in the drawings account on the balance sheet so balance sheet আপোনাৰ liability side দেখুৱা হয় আমি capital পৰা আমি drawing to minus কৰো So interest on drawing আমি দুটা ধৰণে ক্যালকুলেট কৰিব পাৰো এটা হৈছে when fixed amount is withdrawn every month আৰু এটা হয় fixed amount is withdrawn every quarter তো আমি প্ৰত্যেক মাহে আমি পইচা উইথড্ৰ কৰিব পাৰো বা প্ৰত্যেক কোৱাৰ্টাৰো আমি পইচা উইথড্ৰ কৰিব পাৰো আৰু প্ৰত্যেক মাহে আমি উইথড্ৰ কৰিবলৈ হলে আমাৰ তাতো তিনটা ফৰ্মুলা আছে তিনটা কথা আছে যেনেকৈ আমি প্ৰথম মাহটোৰ একেবাৰে প্ৰথমটো আমি উইথড্ৰ কৰিব পাৰো বা মাজতো উইথড্ৰ কৰিব পাৰো বা একেবাৰে শেষতো উইথড্ৰ কৰিব পাৰো যদি আমি বছৰটো মাহটো যদি একেবাৰে ষ্টাৰ্টিঙত যদি আমি উইথড্ৰ কৰো তেতিয়া হলে 6/1/2 মান্থ হ'ব আৰু যদি মাজত আমি উইথড্ৰ কৰো তেতিয়া হলে 6 মান্থ হ'ব আৰু যদি এট দা এন্ড অফ দা মান্থ আমি উইথড্ৰ কৰো তেতিয়া হলে 5/1/2 মান্থ হ'ব আৰু তেনেকৈ যদি আমি ফিক্সড এমাউন্ট আমি যদি কোৱাৰ্টাৰলি কথা আমি যদি পাতো তেতিয়া হলে কোৱাৰ্টাৰলি যদি একেবাৰে বিগিনিং অফ ইচ কোৱাৰ্টাৰ যদি হয় 7/1/2 মান্থ হ'ব আৰু যদি এট দা এন্ড অফ ইচ কোৱাৰ্টাৰ তেতিয়া হলে 4/1/2 মান্থ হ'ব এটা আপোনালোকে ইয়াতে মন কৰক আপোনালোকে দেখিব মই তিনটা ইয়াতে লিখি দিছো একেলগে সো when fixed amount is withdrawn every month in the beginning of every month হলে 6/1/2 মান্থ হ'ব m মানে মান্থ হয় আৰু in the middle of the month হলে 6 month হ'ব আৰু in the end of the month হলে 5/1/2 month হ'ব ইয়াত month বুলি মই লিখা নাই m বুলি লিখি দিছো যেটো ইয়াত মোৰ স্পেস অলপ দিগদাৰ আছিল স্পেস নাছিলে সেইকাৰণে m লিখিছো ঠিক তেনেকৈ আমি যদি কোৱাৰ্টাৰলি কথা পাতো when fixed amount is withdrawn every quarter তেতিয়া হলে in the beginning of each quarter 7/1/2 month হ'ব in the end of each quarter হলে 4/1/2 month হ'ব in the beginning of each quarter হলে যদি আমি কনসিডাৰ কৰো এপ্ৰিলৰ পৰা মাৰ্চ তেতিয়া হলে আমাৰ ফাৰ্স্ট কোৱাৰ্টাৰটো হ'ব এপ্ৰিল টু জুন সেকেন্ড কোৱাৰ্টাৰটো হ'ব জুলাই টু সেপ্টেম্বৰ আৰু থাৰ্ড কোৱাৰ্টাৰটো হ'ব অক্টোবৰ টু ডিসেম্বৰ আৰু ফোৰ্থ কোৱাৰ্টাৰটো হ'ব জানুৱাৰী টু মাৰ্চ ঠিক তেনেকৈ ইন দা এন্ড অফ ইচ কোৱাৰ্টাৰ হলে আমাৰ এপ্ৰিলৰ পৰা নধৰো আমি ধৰিম জুনৰ পৰা যেটো এন্ড অফ ইচ কোৱাৰ্টাৰ বুলি কৈছে নেক্সট আমি সেপ্টেম্বৰ ধৰিম তাৰপিছত আমি ডিসেম্বৰ ধৰিম আৰু লাষ্টটো আমি মাৰ্চ ধৰিম তো ইয়াতে আপোনাৰ যিকিটা ফৰ্মুলা আছে 7/1/2 মান্থ m মানে মান্থ আৰু এইফালে 4/1/2 মান্থ এইকিটা আপোনালোকে মনত ৰাখিব লাগিব আৰু প্ৰেক্টিকেল কৰিবৰ কাৰণে এইকিটা বস্তু জানিব লাগিব সো আমাৰ লগত এটা কোৱেশ্চন আছে S&T are partners sharing profits and losses equally during financial year 2005-06 S withdrew rupees 30,000 quarterly if interest is to be charged on drawings at a rate of 8% per annum calculate interest on drawings তাৰমানে এতিয়া আমি কি কৰিব লাগিব আমাক যেহেতু কৈছে ইন্টাৰেষ্ট অন ড্ৰয়িংছ উলিয়াবৰ কাৰণে তেতিয়া আমাক কিন্তু কোৱা নাই যে কেতিয়া উইথড্ৰ কৰিছে তো আমি কি কৰিম দুটা প্ৰসেছত কৰিম যেনেকৈ আমি অলপ আগত এক্সপ্লেইন কৰিছিলোঁ ইন দ্য বিগিনিং অফ ইচ কোৱাৰ্টাৰ এণ্ড ইন দ্য এণ্ড অফ ইচ কোৱাৰ্টাৰ সো আমি যদি কনচিডাৰ কৰোঁ ইন দ্য বিগিনিং অফ ইচ কোৱাৰ্টাৰ তেতিয়া আমি কি কৰিছোঁ 30,000 ইচ কোৱাৰ্টাৰ বুলি কৈছে নহয় মানে কোৱাৰ্টাৰলি কৈছে তেতিয়াহ'লে আমি 30,000 ইনটু 4 কৰিম কাৰণ চাৰিটা কোৱাৰ্টাৰ থাকে ইকুৱেল টু 1,20,000 আৰু তাৰপিছত 1,20,000 ইনটু 8% 8/100 ইনটু 15/12 15/12 এইকাৰণে হ'ল কাৰণ এইটো আমি বিগিনিং অফ ইচ কোৱাৰ্টাৰ কৰিছোঁ সো বিগিনিং অফ ইচ কোৱাৰ্টাৰ 7/1/2 মান্থ কৰিব লাগে হেতু আমি মিক্স ফ্ৰেকশনটো আমি কনভাৰ্ট কৰিলে 15/2 আহে আৰু 1/2 12 এই কাৰণে কৰিছোঁ কাৰণ এইটো আমি মান্থ টু ইয়াৰলৈ কনভাৰ্ট কৰি দিছোঁ
তো আফটাৰ অল আমি পালোঁ 6,000 চ' 6,000 পোৱাৰ পিছত আমি এখন এটা ষ্টেটমেণ্ট ফৰ্মতো কৰিব পাৰোঁ চ' এতিয়া আমি এখন ষ্টেটমেণ্ট বনাইছোঁ ষ্টেটমেণ্ট বনাই পেলাই যদি আমি কনচিডাৰ কৰোঁ যে এটা বিগিনিং অফ ইচ কোৱাৰ্টাৰ আমি যদি উইথড্ৰ কৰোঁ 30,000কে তেতিয়াহ'লে আমাৰ 4টা কোৱাৰ্টাৰ হ'ব ফাৰ্ষ্ট এপ্ৰিলত হ'ব 30,000 12 মান্থৰ কৰি 8% দিছোঁ কাৰণ এইটো আমি ফুল ইয়েৰ ইণ্টাৰেষ্ট চাৰ্জ কৰিছোঁ তাৰপিছত আমি 1 জুলাই 30,000 যদি উইথড্ৰ কৰিছে তেতিয়াহ'লে আমাৰ কিমান মান্থ হ'ব 9 মান্থ হ'ব 30,000 ইনটু 8% ইনটু 9/12 তাৰপিছত আছে আমাৰ 1 অক্টোবৰ যদি উইথড্ৰ কৰে 30,000 তেতিয়াহ'লে 6 মান্থৰ কাৰণে আমাৰ ইণ্টাৰেষ্ট চাৰ্জ হ'ব এইটো 8% ইনটু 6/12 আৰু লাষ্টলি আমাৰ যদি 1 জানুৱাৰীত উইথড্ৰ কৰে 30,000 তেতিয়াহ'লে 3 মান্থৰ কাৰণে আমি চাৰ্জ কৰিব লাগিব তাৰপিছত 30,000 ইনটু 8% ইনটু 3/12 চ' ফাইনেলি আমাৰ এমাউণ্ট ওলাই গৈছে 6,000 এইটোৰ লগত আমাৰ মিলি গৈছে চ' ফাইনেলি আমাৰ এইটো কেলকুলেশ্যন ইয়াতে কমপ্লিট হৈছে চ' আমি নেক্সট প্ৰচেছটো কৰিম চ' এতিয়া আমি কনচিডাৰ কৰিম যদি ইফ এমাউণ্ট ইজ উইথড্ৰন এট দ্য এণ্ড অফ ইচ কোৱাৰ্টাৰ যদি এমাউণ্ট ইজ উইথড্ৰন এট দ্য এণ্ড অফ ইচ কোৱাৰ্টাৰ হয় তেতিয়াহ'লে কি হ'ব আগৰ নিচিনা একে প্ৰচেছ 30,000 ইনটু 4 কাৰণ আমাৰ 4টা কোৱাৰ্টাৰ আছে 1,20,000 ৰুপিজ 1,20,000 ৰুপিজৰ 8% কৰি পেলাই আমি 9/2 এই কাৰণে কৰিছোঁ কাৰণ আমাৰ ফৰ্মুলাটোত আগতে মই যিটো আপোনালোকক এক্সপ্লেইন কৰিছিলোঁ তাত আছিলে 4/1/2 মান্থ 4/1/2 মান্থটো মিক্স ফ্ৰেকশ্যনটো আমি যদি কনভাৰ্ট কৰোঁ তেতিয়াহ'লে আমাৰ আহে 9/2 ইনটু 1/12 এই কাৰণে কৰিছোঁ কাৰণ আমি মান্থটো ইয়েৰলৈ কনভাৰ্ট কৰি দিছোঁ চ' আমাৰ ৰিজাল্ট আহি গ'ল 3,600 চ' এইটো আমি এতিয়া ষ্টেটমেণ্ট ফৰ্মত কৰিম চ' এতিয়া ফাইনেলি আমি ষ্টেটমেণ্টখন বনাইছোঁ য'তে কনচিডাৰ কৰিছোঁ ইফ দ্য এমাউণ্ট ইজ উইথড্ৰন এট দ্য এণ্ড অফ ইচ কোৱাৰ্টাৰ যদি এণ্ড অফ ইচ কোৱাৰ্টাৰ হয় তেতিয়াহ'লে আপুনি চাওক ফাৰ্ষ্ট কোৱাৰ্টাৰটো আমাৰ আছিলে এপ্ৰিল টু জুন তাৰপিছত আছিলে জুলাই টু ছেপ্টেম্বৰ তাৰপিছত অক্টোবৰ টু ডিচেম্বৰ আৰু জানুৱাৰী টু মাৰ্চ চ' এতিয়া আমি কি হ'ব জুন 30 হ'ব কাৰণ এণ্ড অফ ইচ কোৱাৰ্টাৰ কৈছে চ' 30,000 ৰুপিজ উইথড্ৰ কৰিছে কিমান মান্থৰ কাৰণে আমি ইণ্টাৰেষ্ট দিম 9 মান্থৰ কাৰণে দিম আৰু কেলকুলেশ্যন হ'ব 30,000 ইনটু 9/12 ইনটু 8% তাৰমানে আমি 9 মাহৰ কাৰণে ইণ্টাৰেষ্ট দিম 8%কে তাৰপিছত ছেপ্টেম্বৰ 30 যদি আমি উইথড্ৰ কৰিছোঁ 30,000 তেতিয়াহ'লে আমি কিমান মান্থৰ ইণ্টাৰেষ্ট দিব লাগিব মানে 6 মান্থ দিব লাগিব 6 মান্থ দিয়াৰ পিছত আমি 30,000 ইনটু 6/12 ইনটু 8% দিছোঁ 8/100 তাৰপিছত আমি নেক্সট যদি 31 ডিচেম্বৰত আমি যদি উইথড্ৰ কৰোঁ 30,000 তেতিয়াহ'লে আমি কিমান মান্থৰ দিব লাগিব 3 মান্থৰ দিব লাগিব 3 মান্থৰ দি পেলাই 30,000 ইনটু 3/12 ইনটু 8% আৰু লাষ্টলি যদি 30,000 ৰুপিজ যদি আমাৰ মাৰ্চ 31st উইথড্ৰ কৰে তেতিয়াহ'লে আমি কিমান মান্থৰ দিব লাগিব 0 মান্থ কাৰণ আমাৰ মাৰ্চ 31st আমাৰ একাউণ্ট ক্ল'জ কৰে আৰু তাৰপিছত আমি গোটেইখিনি প্লাছ কৰিম কিমান ওলাইছে 33,600 ওলাইছে আৰু ইফালে আমি টোটেল কৰি দিছোঁ আমাৰ এমাউণ্ট কলমটো 1,20,000 ৰুপিজ ওলাইছে চ' ফাইনেলি আমাৰ এক্সামটো ইমানতে শেষ হৈ গৈছে আই হোপ আপোনালোকে বুজি পাইছে যদি বুজি পোৱা নাই কমেণ্ট কৰিব আৰু মই আপোনালোকক কেনেকৈ বুজাব পাৰোঁ আৰু বা চিম্পল যদি কৰিব পাৰোঁ মই তেতিয়া কৰিম আৰু কোনখিনি বুজি পোৱা নাই মোক আপোনালোকে জনাব যদি বুজি পাইছে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ফৰ ৱাচিং